আজি পাই গ'লোঁ আৰু আমাৰ ৰেডিঅ'টো আমি এই ৰংঘৰ দেখাব নিশাকৰণবোৰ আহি গ'ল যে আমাৰ ৰেডিঅ'টো আকা এটা ব্লগ এটা আহিব হয়নে ব্ৰ থেংক ইউ গাইজ আৰু ব্লগটো ইয়াৰ পৰা এটা মানে আপোনালোকক মেছেজ দিছোঁ আজি ইণ্ডিয়ান আৰ্মিৰ এটা ৰেলী আছে ত' আমি তাত গৈ এটেণ্ড কৰিম ৰংঘৰ ঠিক আছে আমি গৈ থাকোঁ ব্ৰ ত' গাইজ ইয়াৰ চব ৰেডি হৈ গ'ল বাইক চাইক এতিয়া আমাৰ ব্ৰকেইটা আহি গ'ল এতিয়া আমাৰ ইয়াৰ ৰেডি আমি গৈ থাকোঁ এতিয়া ব্লগ লাহে লাহে গৈ থাকোঁ ৰংঘৰ বাকৰি আৰু আমাৰ গোটেই ব্ৰকেইটা আহিছে আজি ত' আজি আমাৰ ৰেলীটো ভালেই লাগিলে মই আমি অলপ লেটকৈ আহি পালোহি এইফালে মানসী বাইদেউ আহিছে ছ' ৱেলকাম বেক মাই আনাদাৰ ব্লগ গাইজ আজি ৰেলীটো এটেণ্ড কৰিলোঁ ভাল লাগে দেখোঁ এতিয়া চাই বাই খাই লওঁ তাৰপাছত ফ্ৰেণ্ডছসকল ৱেলকাম বেক মাই আনাদাৰ ব্লগ গাইজ আজি এটা সুন্দৰ দিন আৰু আজি কেপ্টেইন জিন্তু গগৈ সোঁৱৰণী আজি এটা বাইক ৰেলী আৰম্ভ কৰিছিলে আজি ইণ্ডিয়ান আৰ্মিৰ তৰফৰ পৰা ত' আমি আজি এই বাইকৰ ৰেলীত আমি আজি এটেণ্ড কৰিলোঁ ছ' গাইজ আজি এই ৰংঘৰ বাকৰিত আমি গোটেইকেইটা আমি একলগ হৈছোঁ ইয়াৰ ব্ৰ গোটেইকেইটা ব্ৰ আমি আগত আজি আহি গৈছোঁ তোমাক সুধি দিম দেই ত' একদম হেণ্ডছেট ভাঙি গৈছে একদম গাইজ তথাপি ব্লগ বনাই আছোঁ আপোনালোকৰ কাৰণে ত' এটা হেণ্ডছেট এটা ল'বলৈ মোৰ ইচ্ছা আছে বাট কিন্তু পইচা মানে অলপমান হেৰি হৈ গৈছে সেইটো কাৰণে অলপমান খেলি মেলি হৈ গৈছে ত' এতিয়া ৰংঘৰ বাকৰিৰ পৰা ডাইৰেক্ট আপোনালোকক দিলছে এতিয়া আজি আপোনালোকক বহুত প্ৰাউড ফিল হৈছে একদম ঈদৰ আহি ঠাইডোখৰ ভাল লাগিছে মই পৱনবোৰক লগ পাই গৈছোঁ গগৈদাক একদম ফেচবুকত আপোনালোকে লগ পাইছে ঠাইডোখৰত মানে ৰংপুৰ উৎসৱ হৈ গৈছে অলপ দিনৰ আগতে মই আহিব নাপালোঁ নহ'লে আগৰ পৰা ভিডিঅ' কৰিছিলোঁ ইয়াত আহি হয়নে আৰু এইবাৰ পৱনবোৰক লগত আমি আহি গৈছোঁ পৱনবোৰ মানে কি হয় আমি অলপ লেটলি আহিলোঁ আৰু ইণ্ডিয়ান আৰ্মিৰ যোনটো কেপ্টেইন জিন্তু গগৈ সোঁৱৰণী আজি ৰেলী আছিলে ত' তাতে আমি জইন কৰিলোঁ ত' ৰংঘৰ বাকৰিলে আজি ইভিনিং আছিলে ইয়াত ফেষ্টিভ আমি এই ঠাইডোখৰ আহি গৈছোঁ ব্ৰ কেনেকুৱা লাগিছে এইফালে ব্ৰ মানে ব্লগ বনাই আছে ৰংঘৰ বাকৰি অলপমান ফটো শ্বুটো কৰি লওঁ ওচৰত আপোনাৰ টাইম আৰু বাইকখন মানে চেঞ্জ কৰিলে আগতে এপাচি বেলেগ মানে মানে নিউ মডেলটো আছিলে ত' এতিয়া নতুন বাইক এখন লৈছে একদম নিজা আমি একেলগে আহিছোঁ ত' ভাল লাগিছে আৰু আজি আৰু ইফালে আমাৰ কেপ্টেইন যিসকল মানে ব্যক্তিসকল আহিছিলে মানে ইণ্ডিয়ান আৰ্মিৰ যিসকল ৰেজিমেণ্ট আহিছিলে তেওঁলোকৰ লগত আমি আৰু বাইক ৰেলী কৰিলোঁ আৰু তাৰপাছত এতিয়া আমি ৰংঘৰ চাবলৈ মানে দিবলৈ একদম অলপ আগলৈ গৈ আছোঁ কুকুৰৰ লগত ফ্ৰেণ্ডছসকল আগত আহিছিলোঁ তেতিয়া মানে এনেকুৱা মানে ফুলনিবোৰ নাছিলে এতিয়া এইবোৰ ফুলনি ৰুই দিছে ইয়াত একদম ঝাকাচ ভাল লাগিব ইয়াত যেতিয়া ফুল ফুলি যাব তাত অলপমান এতিয়া ফুলিব লৈছে আৰু ত' গাইজ ইয়াতে মানে আপোনালোকৰ ৰংঘৰ আকৌ এতিয়া নতুনকৈ এইফালে ষ্টুডেণ্টবোৰ আহিছে চাবলৈ মেলিবলৈ তাৰপাছত এতিয়া এইখিনি কালাৰ কৰি আছে চাগে সম্ভৱ ফ্ৰেণ্ডছসকল আমি যোনটো আছোঁ এই ৰংঘৰ বাকৰি এই ৰংঘৰ বাকৰিত আহোম ৰাজত্বকালৰ এক গুৰুত্বপূৰ্ণ স্থান হ'ল ৰংঘৰ বাকৰি ৰিয়াৰ পৰা আহোমৰ পেভেলিয়ান আছিলে ইয়াত ম'হ যুঁজ কুকুৰা যুঁজ আৰু ইয়াত এই ওপৰত ওপৰৰ পৰা ইয়াত অনুষ্ঠিত হৈছিল আৰু ওপৰৰ পৰা তেওঁলোকে সৌন্দৰ্যৰ ইয়াৰ পৰা কুকুৰা যুঁজ তেওঁলোকে চাইছিল এইফালে মল্ল যুঁজ আছে মল্ল যুঁজ কুকুৰা যুঁজ সেইখিনি হয় ইয়াতো ইয়াৰ ৰজাসকলে ওপৰৰ পৰাই তেওঁলোকে ইয়াৰ পৰা উপভোগ কৰিছিলে চ' প্ৰমত সিংহৰ দিনতে এই ৰংঘৰ আৰু ইয়াৰ ওপৰতে নাও সদৃশ এই ওপৰৰ এই আৰ্কি আৰ্কিটেকচাৰটো খুব ভাল লাগিছে ত' এইটা ঐতিহাসিক স্থানত আছে আৰু গোটেইকেইটা আমাৰ লগতে আছে আজি এটা স্থানত গোটেইখিনি টাইমটো স্পেণ্ড কৰি খুব ভাল লাগিছে ফ্ৰেণ্ডছসকল এতিয়া আমি চামগৈ আৰু ইয়াত ৰংঘৰ বাকৰিৰ পৰা আমাৰ ভিডিঅ' এডিটিং কৰিব লাগিব ছ' ফ্ৰেণ্ডছসকল আজি একদম ভাল লাগিব বহুত বহুত দিনৰ মূৰত এতিয়া আমি ব্ৰবোৰ যাব লৈছে আৰু আমাৰ এই কৰণবোৰ লাষ্টত আমি আমাৰ ভিডিঅ'টো ব্লগ আমি যাওঁগৈ এতিয়া ভিডিঅ'টো চাই বেছি ভাল পালে চাগে সৰস্বতী পূজা আহি আছে লগান আহি আছে আমি যাম তেনেহ'লে আমি নতুন ব্লগবোৰ পাই থাকিব এতিয়া আমাৰ বহুত দিন মোৰ ভিডিঅ' বনাব আছিলে এতিয়া ব্লগবোৰ লগ পাই গ'লোঁ এতিয়া যাৰ যুজ পাই গৈছে এবাৰ কণ্টিনিউ ব্লগ দিম ফ্ৰেছ ত' ইয়াতে আমি ব্লগটো শেষ কৰোঁ আৰু আজি ৰংঘৰ বাকৰি বহুতকেইটা মানুহ আহিছে মানে চাবলৈ মেলিবলৈ ত' ইয়াতে আমি ব্লগ কৰি ব্লগটো শেষ কৰিব লৈছোঁ আৰু আমি যাবলৈ লৈছোঁ এতিয়া শেষত আমাৰ এই ব্ৰ এজন আছে আমাৰ বহুত দিনৰ মূৰত লগ পোৱা নাছিলে চিনাকি পাই দিছে ব্ৰ আমি বহুত দিনৰ মূৰত লগ পোৱা নাছিলোঁ থকা দিনকে লগ পাইছিলোঁ
আমি যোৱাবাৰ আমি ৰিপাব্লিক ডেত আমি গৈছিলোঁ, আমি ডিব্ৰুগড় গৈছিলোঁ পকীবিল দলং, এইবাৰো কোৱা পকীম ওলাব হয়। তো এইবাৰো আমি বৰবৰৰ লগতে আমাৰ এবাৰ সহযোগিতা আগবঢ়াব। তো আমি এবাৰ পাই থাকিম ব্লগটো। তো ইয়াতে আমি ৰংঘৰ বাকৰিৰ পৰা আমি ব্লগটো শেষ কৰোঁ। চি ইউ নেক্সট ব্লগ গাইজ, আৰু নতুন নতুন ব্লগ পাই থাকিব, গৈ থাকোঁ। লাভ ইউ গাইজ, লাভ ইউ অল, চি ইউ নেক্সট ব্লগ গাইজ।